প্রধানমন্ত্রী নরেন্দ্র মোদীর কার্যসূচীর সংগতি রাখি তিতাবৰতো মহকুমাধিপতি কার্যালয়ত ভূমিহীন লোকক ভূমি পট্টা প্রদান। আজি দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ঐতিহাসিক শিৱসাগৰৰ জেৰেনা পথাৰত অসমৰ ভূমিহীন প্ৰায় 1.06 লাখ লোকক ভূমিপট্টা প্ৰদানৰ কাৰ্যসূচীৰ শুভাৰম্ভ কৰে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ এই কাৰ্যসূচীৰ আৰম্ভণিৰ লগতে তিতাবৰ মহকুমাধিপতি কাৰ্যালয়ত তিতাবৰ ৰাজচক্ৰৰ 2040 গৰাকী আৰু মৰিয়নী ৰাজচক্ৰৰ 845 গৰাকী তিতাবৰ মহকুমাধিপতি খনীন্দ্ৰ দাস আৰু তিতাবৰ ৰাজচক্ৰ বিষয়া মিতালী লাহনে তিতাবৰ ৰাজচক্ৰৰ অন্তৰ্গত প্ৰায় 2885 গৰাকীক ভূমিপট্টা প্ৰদান কৰে। আজি 23 জানুৱাৰীত আমাৰ অসমৰ ৰাজহ আৰু দুৰ্যোগ ব্যৱস্থাপনা বিভাগৰ অধীনত কেন্দ্ৰীয়ভাৱে যি 1 লাখতকৈ অধিক হিতাধিকাৰী ভূমিপট্টা প্ৰদানৰ অনুষ্ঠান আজি শিৱসাগৰৰ জেৰেঙা পথাৰত আয়োজন কৰা হৈছে, য'ত নেকি ভাৰতৰ মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া উপস্থিত থাকে। ইতিমধ্যে কেইগৰাকীমান হিতাধিকাৰীক ভূমিপট্টা প্ৰদান কৰিছে। সেই অনুষ্ঠানৰ লগত সংগতি ৰাখি আজি আমি তিতাবৰ মহকুমাটো তিতাবৰ আৰু মৰিয়নী ৰাজচক্ৰৰ অধীনৰ কেইগৰাকীমান হিতাধিকাৰীক আমি ভূমিপট্টা প্ৰদানৰ এই অনুষ্ঠানৰ আয়োজন কৰিছিলোঁ। আৰু এইখিনিতে মই আপোনালোকক ক'ব বিচাৰোঁ যে আমি তিতাবৰ আৰু মৰিয়নী ৰাজচক্ৰৰ অধীনৰ 2885 গৰাকী আমি হিতাধিকাৰীক ভূমিপট্টা প্ৰদানৰ কাৰণে যাৱতীয় ব্যৱস্থা গ্ৰহণ কৰিছোঁ, ইতিমধ্যে প্ৰস্তুত কৰি আমি উলিয়াইছোঁ আৰু তেওঁলোকক আমি এই ভূমিপট্টাখিনি প্ৰদান কৰিম। আৰু ইয়াৰ আগতেও আমি এই দুয়োটা ৰাজচক্ৰৰ অধীনৰ আমি 2300 গৰাকী হিতাধিকাৰীক যোগ্য হিতাধিকাৰীৰ মাজত আমি ভূমিপট্টা আবণ্টনৰ যি প্ৰক্ৰিয়া সেইটো সম্পূৰ্ণ কৰি তেওঁলোকক আবণ্টন পত্ৰ আমি প্ৰদান কৰিছোঁ। আৰু এই প্ৰক্ৰিয়া অব্যাহত থাকিব, কিয়নো এইটো প্ৰক্ৰিয়া ইয়াতেই সমাপ্ত হৈ নাযায়। যিসকল এতিয়াও ভূমিহীন খিলঞ্জীয়া লোক আছে, তেওঁলোকক যোগ্য লোক আছে, তেওঁলোকক আমি ভূমিপট্টা প্ৰদানৰ এই প্ৰক্ৰিয়া আমি অব্যাহত ৰাখিম। আজি আমি 23 জানুৱাৰী 2021 চনৰ শিৱসাগৰ জিলাৰ জেৰেঙা পথাৰত যি পট্টা বিতৰণী অনুষ্ঠান আয়োজন কৰা হৈছে, সেই অনুষ্ঠানৰ লগত সংগতি ৰাখি আমি তিতাবৰ মহকুমাটো এই অনুষ্ঠান আয়োজন কৰিছোঁ। আৰু এই অনুষ্ঠানত আমি আমাৰ হিতাধিকাৰীসকলক পট্টা প্ৰদান কৰিছোঁ। আৰু আমাৰ হিতাধিকাৰীৰ সংখ্যা তিতাবৰ ৰাজচক্ৰৰ অধীনত আমি মুঠ আবণ্টন পত্ৰ 1400 মানুহক দিছোঁ, ম্যাদী পট্টা 532 আৰু স্মল ট্ৰি গ্ৰোৱাৰ্ছ আমাৰ 108 জন আছে। তিতাবৰ ৰাজচক্ৰত সৰ্বমুঠ 2040 জন হিতাধিকাৰী এইবাৰ পট্টা এলটমেণ্ট চাৰ্টিফিকেট দিয়া হৈছে। আৰু ইয়াৰ আগতেও আমি তিতাবৰ ৰাজচক্ৰৰ পৰা প্ৰায় 1700 হিতাধিকাৰীক আমি আবণ্টন পত্ৰ আৰু ম্যাদী পট্টা প্ৰদান কৰিছোঁ। আৰু এই প্ৰচেষ্টা আমাৰ অব্যাহত থাকিব। আমি এতিয়াও হিতাধিকাৰীসকলক ভূমিপট্টা দিয়াৰ কাৰণে ব্যৱস্থা কৰি আছোঁ। আৰু এই ক্ষেত্ৰত আমাৰ অসম চৰকাৰৰ ৰাজহ আৰু দুৰ্যোগ ব্যৱস্থাপনা বিভাগৰ যি পদক্ষেপ, এই পদক্ষেপেৰে মোৰ ভাবোঁ আমি গোটেই জনসাধাৰণ যিহেতু যিটো মানে মাটি লৈ পেলাই জনসাধাৰণৰ যিটো সমস্যা, সেই সমস্যাটো মই তেওঁলোকৰ দূৰ হ'ব বুলি। তিতাবৰৰ পৰা অনুপম গগৈ, ৰিপৰ্ট অসম টুডে।